প্ৰিয় দৰ্শক পুনৰ আপোনালোকক স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল দেট ইজ পদ্মনাভ বৰদলৈ ইউটিউব চেনেলৰ আপোনালোকৰ মৰমৰ ইউটিউব চেট শ্ব' পদ্মনাভৰ কোঠাত কথা ইন এছ'চিয়েচন উইথ দ্য গ্ৰেটাৰ কামৰূপ। আৰু আজি মোৰ লগত আছে তিনিগৰাকী অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী আৰু মোৰ মৰমৰ তিনিগৰাকী ভগ্নী। সেইকাৰণে আহোঁতে হুলস্থুল কৰি মোৰে বস্তু বাহানি লৈ আৰু ময়ূৰীয়াকৈ ইমান সুন্দৰভাৱে এটা বটলত পেইণ্টিং চেইণ্টিং কৰিলে মোৰ ঘৰত উপস্থিত হৈছে মোৰ ৰুমত। তিনিগৰাকীকে স্বাগতম জনাইছোঁ আমাৰ মৰমৰ ৰূপাংকৃতা অলংকৃতা ৱাণ্ডাৰ ছিষ্টাৰ্ছ এণ্ড ময়ূৰী দত্ত, তিনিগৰাকীক ৱেলকাম জনাইছোঁ। কি হ'লে পদ্মনাভৰ তিনিগৰাকীক স্বাগতম জনাইছোঁ। কিন্তু আজি আজি চবেইটো হাঁহিম বুলি আহিছে চাগে, কিন্তু কিন্তু যোৱা এপিছ'ডত অলপ আমাৰ কিছুমান ইনচিডেণ্ট এটা হৈছে এণ্ড মানে ইটছ আমি যিহেতু চব নেচাৰেলি বস্তু আমি ডিছকাছ কৰোঁ। চ' আমাৰ টীম মেম্বাৰ্ছবিলাকো আছে, তেওঁলোকেও জানে এণ্ড আই থিংক ৱাছিমে এটা ষ্টৰি এটা ক'ব। উই জাষ্ট নীড দ্যাৰ আমাৰ যিখিনি আমি শুনিলে হ'ল। চ' হোৱাট ইউ ফিল, কি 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 ভাবি আছিলা? ভাবি আছিলো মানে ইয়াত মই যেইবাৰে আহিছো স্পেচিয়েলি প্ৰথমবাৰ আহোঁতে আই ফেল্ট আ ভেৰি ষ্ট্ৰং ভাইভ প্ৰেজেন্স এটা ফিল কৰিছিলো, আৰু এনেকুৱা লাগে যেন কোনোবা এজন পিছফালৰ পৰা চাই আছে। মোক মই ভয় কৰাতকে তোমাৰ, বিকজ আই এম ইন দিছ প্লেচ ফৰ লাষ্ট 11 মান্থছ। মোৰ লগত তেনেকুৱা হৈছে ইনচিডেণ্টছ, বাট মানে যেতিয়ালৈকে আমাৰ নতুন নতুন আৰ্টিষ্ট যিসকল আহি আছে তোমালোকে তেনেকে, মোৰ নতুন ঘৰটোতো ইমান অহা নাই, চ' নতুন নতুনকে আহিলে তোমালোকৰ প্ৰব্লেম হ'ব পাৰে, মোৰ নহয়। পিছফালে যেন মোৰ যেন মানে পিছপিনে কিবা এটা আহি আছে মোৰ লগত, তেনেকুৱা এটা ফিল হৈছিলে মোৰ। আৰু তুমি যেতিয়া ক'লা তেতিয়া মই মানে বিশ্বাস কৰিলোঁ। নাই মই মই এতিয়া মই ভগৱানক প্ৰে কৰি আছো যে থেংক গড মই নাহিলো, মই লিফ্টেৰে আহিলোঁ। নহয় এনে আমি অলংকৃতা ৰূপাংকৃতাক ৱাণ্ডাৰ ছিষ্টাৰ্ছ, অলংকৃতা সবতকে বেছি হহুৱাই আৰু হাঁহে, কিন্তু আজি আজি এটা কি এটা টপিকেৰে আৰম্ভ হৈছে শ্ব'। জেনেৰেলি টপিক আমাৰ হাঁহিত আৰম্ভ, কিন্তু আজি আজি সঁচাকে ভয় লাগিছে না? এক্স্যাক্টলি, মানে মই এটা মানে এনেকে কপি আছো আৰু এটো না, এটো ভয় জেনুইন ভয়। আৰু ময়ূৰে কিবা এটা কবা নেকি? মোৰ এতিয়াও ইনফেক্ট বহি আছো যে কিবা এটা সাউণ্ড অলৰেডি ভূতৰ কথা ওলালে, ভূত বুলিয়ে কৈছো, শুনি আছো মানে অতৃপ্ত আত্মা টাইপ লাগিছে নেকি? আকৌ আহি পেলাই ৱাছিমে এটা কথা কৈ দিলে, মানে এনেকুৱা লাগিলে তোমাৰ এনেকে চুলিখিনি ইমান হেৰি হৈ গ'ল। আই স্বেয়াৰ, আই স্বেয়াৰ কেমেৰাত দেখা পাইছে বোলে তাৰমানে মই এইখিনি তোমাৰ এনেকে ইমান এনেকে উঠি গ'ল। আই স্বেয়াৰ অলংকৃতা, আই স্বেয়াৰ আজি মোৰ পদ্মনাভৰ কোঠাত কথা কথা কম হৈ আছে, কিবা সঁচাকে কিবা এটা সামথিং ৰেডি মানে মোৰ গোটেই গাৰ নোম সিঁৰি গৈছে দাদানে হ'লে, মানে সঁচাকে কিবা এটা হৈ আছে এনেকুৱা লাগিছে। মই অকলে মানে অকলে দুকলে নিজৰ মুখতে থাকোঁ, বাট সামথিং ইজ এনিৱেজ আৰু নোৱাৰিম আৰু, আৰু ইয়াতকৈ বেছি প্ৰেংক কৰিব নোৱাৰোঁ আমি।
এইটো আমাৰ জাষ্ট মেড আপ ষ্টৰি আছিলে। আমাৰ দ্য গ্ৰেটাৰ কামৰূপ টীম ৱাজ টীম মই আমি চবেই মিলি এইটো এটা ষ্টৰি ক্ৰিয়েট কৰিলোঁ। স্পেচিয়েলি আজি দৰ্শন, ৰূপাংগিতা, অলংকৃতা আৰু মৰি দত্তক তিনিগৰাকী প্ৰেংক বেবকো বনাবলে। তো এইবিলাক আমাৰ একো নাই, এই ভূত প্ৰেত এইবোৰ একো বস্তু, মানিলে চব সঁচা, নামানিলে চব মিছা, এণ্ড উই অল বিলিভ ইন পজিটিভিটি। তো মোৰ তিনিগৰাকী মৰমৰ ভণ্টি, মই তিনিগৰাকী মৰমৰ ভণ্টিক কম ভয় খাব নালাগে। হোৱাট ইজ ইয়ৰ ৰিয়েকশ্যন জাষ্ট টেল মি, এইটো আমাৰ জাষ্ট প্লেন আছিলে আজি। মাই গড, পেডিনা তুমি মানে পোনপ্ৰথমবাৰৰ বাবে এইটো এটা নতুন এটা অভিজ্ঞতা, কেতিয়াও এনেকুৱা পোৱা নাছিলোঁ ছেটত। সদায় আমি বায়'গ্ৰাফীৰে ষ্টাৰ্ট কৰোঁ আমাৰ ইণ্টাৰভিউবোৰ, চ' আজি এটা খুব এটা নতুন আৰু আৰু মই গিফ্টছবোৰ দেখি পেলাই মই বাক কৈছোঁ, বাপ ৰে, পেটিটা গিফ্টছো দিব, খুৱাইছেও গিফ্টছো দিব, এনেকুৱা কোনটো মানে আমি কেতিয়াও এনেকুৱা ইউটিউবত হা পোৱা নাছিলোঁ। শলাগৰ শৰাইখন অলপ পিছত ল'ম, থেংকছ গিভিংটো পিছত হ'ব, মইতো দিম, মই তাৰপিছত শলাগ আৰু ইয়াৰ সেইফালৰ পৰা যাব লাগিব, মই মই মৰি ডক্টৰৰ ওচৰত যাম। কাৰণ মই এতিয়া আমি সুধিব বিচাৰোঁ যে অলৰেডি মই তোমাৰ যোৱা কেইবাবছৰো অসমৰ ৰাইজে তোমাৰ, তুমি অসমৰ ৰাইজৰ অন্তৰত সোমাবলৈ সক্ষম হৈছা তোমাৰ সংগীতৰ যাত্ৰাৰে, কিন্তু তোমাৰ যাত্ৰা একদম আৰম্ভণিতে, যদিও তুমি বহুতখিনি চাগে চেট শ্ব'ত তেনেকৈ কৈছা, কিন্তু আমাৰ শ্ব'টো এইকাৰণে ব্যতিক্ৰম কাৰণ আমি গোটেইবোৰ বন্ধু বান্ধৱ, ফ্ৰেণ্ডছ, দাদাক, ভনীয়েক, উই আৰ কলিগছ, আমি ইণ্ডাষ্ট্ৰীৰ নিজৰ মানুহ, মানে কোনো তেনেকুৱা ৰিপৰ্টিং বা একদম ইয়াতে আনুষ্ঠানিকতা একো নাই, ন' অফিচিয়েলছ, চাম এভৰিথিং ইজ আনঅফিচিয়েল, ৰেগুলাৰলি যেনেকৈ আমি মানে ফোনত যেনেকৈ কোনো ইনহিবিশ্যন নোহোৱাকৈ কথা পাতোঁ তেনেকৈ আমি কৰি আছোঁ। চ' মই ময়ূৰীৰ পৰা জানিব বিচাৰিছোঁ, হাউ ডিড মানে তোমাৰ জাৰ্ণিটো কেনেকৈ আৰম্ভ হ'ল? অলপ হ'লে মই ডেফিনেটলি জানো, কাৰণ ময়ূৰী দত্তৰ লাইফত একদম প্ৰথম অৰিহণা যদি আছে আণ্টি, মা তেওঁৰ মাতৃ, বাট আই ৱান্ট টু লিচন ফ্ৰম হাৰ মাউথ, কেনেকুৱা কি কেনেকৈ তোমাৰ জাৰ্ণিটো আৰম্ভ হ'ল? মোৰ জাৰ্ণিটো বৰ এটা ডিফিকাল্ট নহয়, কাৰণ মোৰ প্ৰতিটো ক্ষেত্ৰতে মোৰ মা, আপুনিতো জানেই, আৰু এতিয়া বিশেষকৈ এতিয়াও লগত মা, আৰু আগলৈও চাগে মা থাকিব। আৰু প্ৰথমতে মই নাচিছিলোঁ, তাৰপিছত একক অভিনয়, মুখা অভিনয়, তাৰপিছত আকৌ নাটকৰ ৱৰ্কশ্বপ লৈছিলোঁ, আকৌ বিহুৱতী, বিহু নৃত্য, এইবিলাক বহুত নাচিছিলোঁ। তুমি মানে তুমিও তাৰমানে গান গোৱাৰ আগত নাচিছিলা মানে এই জাৰ্ণিটো? কিন্তু মই বহুতৰ ধৰা মোৰ মৰমৰ বান্ধৱী প্ৰিয়াংকা বৰালী আহিছিলে বা গীতালী আহিছিলে, দুগৰাকীৰে কিন্তু তোমাৰ লগত এইখিনি অলপ চিমিলাৰিটি এটা আছে যে তেওঁলোকে খুব ভাল নাচিছিলে সৰু কালত, তাৰপিছত সংগীত, তুমি কেনেকৈ সংগীতত সোমালা তাৰপিছত? তাৰপাছত কি হ'ল, এই সৰুতে যে মায়ে আমাৰ কাৰণে গাখীৰ পানী বনায়, দেউতাৰ কাৰণে চাহ তাহ বনায়, তেতিয়া বোলে কি মায়ে কয় আৰু সৰুতে মানে মই কিবা গাখীৰ পানী মানে কি জানা নেকি? নহয় নহয়, গাখীৰ পানীটো স্পেচিয়েলি উজনিত হয়, গাখীৰ পানী বনাই থাকে মোৰ কাৰণে, ভাইটিৰ কাৰণে বনাই থাকে, তাৰপিছত তেতিয়া মানে মায়ে যদি কিবা এটা গুণগুনায় তেতিয়া মই বোলে গুণগুনাওঁ, তাৰপিছত অকণমান নাচোঁ, তেনেকুৱা তেনেকৈ মোৰ আৰম্ভণি। তেওঁ মা দেউতাই ভাবিলে যে তাই চাগে গান গাব, কিন্তু তেতিয়াই ডিচাইড কৰা নাছিলে যে তাই গানেই গাব, চবফালে আৰু গোটেইখিনি কৰোঁ। মই একচুৱেলি গানটোক বাছি ল'লোঁ প্ৰপাৰলি এইচ এছ ফাৰ্ষ্ট ইয়াৰ কলেজত, যেতিয়া মই প্ৰথম ভৰি দিলোঁ, খোজ দিলোঁ। তুমি আনুষ্ঠানিকভাৱে মানে কিবা ক্লাছিকেল তেনেকৈ কিবা শিকিছা? আনুষ্ঠানিকভাৱে মই, তুমি হাই ছেকেণ্ডেৰীৰ পিছত ক্লাছিকেল শিকিবলৈ আৰম্ভ কৰিছা নে আগতে সৰুৰ পৰা? মই স্কুলত থাকোঁতে মোৰ গুৰু নিৰ্মল লুহতীয়া ছাৰ আৰু প্ৰদীপ লুহতীয়া ছাৰ, তেওঁলোক দুজনৰ ওচৰত ক্লাছিকেল মই বিখাৰত কমপ্লিট কৰোঁ। ওকে ওকে, এনে কিন্তু মোৰ ফাৰ্ষ্ট গুৰু বুলি ক'লে মা, এতিয়াও মা, কিন্তু গুৰু বুলি ক'লে আমাৰ পেডিদাও হয়, কাৰণ আজিও আজিৰ ডেটতো যদি একদম এইটো ফেক্ট হয়, আজিৰ ডেটতো যদি মই কিবা এটা গীত কৰিবলৈ লওঁ, কিন্তু ফাৰ্ষ্ট মই পেডিদাক সোধোঁ আৰু পেডিদাৰ পৰা শিকোঁ, বহুতখিনি দেখুৱাই দিয়ে, আৰু ৰিয়েলি ইজ এ ভেৰি অনেষ্ট, তেওঁতো ছিংগাৰটো হয় মানে বেষ্ট ছিংগাৰটো হয় আমাৰ অসমৰ, কিন্তু নট অনলি আছাম, ইণ্ডিয়াৰ বহুত ভাল ছিংগাৰ, কিন্তু বহুত
বেছি ভাল এজন ভদ্ৰ পাৰ্সনালিটি তেওঁৰ আছে, ইমান ধুনীয়াকৈ শিকাই দিয়ে ষ্টুডিঅ'ত। আৰু আৰু এটা কথা কৈ লওঁ, এইটো কথা নক'লে আধৰুৱা হ'ব, ষ্টুডিঅ'ত সদায় যদি পেডিদাই দেখুৱাই দিয়ে কয় এনেই প্ৰেক্টিচ কৰি লোৱাচোন মেৰি, অলপ প্ৰেক্টিচ কৰি লোৱা, সেই প্ৰেক্টিচটোৱে যে পেডিদাই ৰেকৰ্ড কৰি মানে ফাইনেল ডাবিং হৈ যায় গম নাপাওঁ, পিছত কয় এইটো ভাল হৈছে আৰু নেগাব নেগাব অ'কে অ'কে ডান ডান ডান, সেইটো ভাল। একচুৱেলি মোৰ টেকনিক হয় কাৰণ মই মোৰ ভণ্টিহঁতৰ মানে মৰিহঁতে হওক বা যোনে মোক বিচাৰে ৰেকৰ্ডিঙৰ সময়ত মই যাতে গানটো গোৱাই থাকোঁ বা মোৰ ষ্টুডেণ্টছসকল যেতিয়া থাকে, মই এটা বস্তু বুজি পাওঁ যে আমাৰ মাইকটোৰ সন্মুখত দি দিয়ালৈকে এটা আমি মাইণ্ডত কনচিয়াছ হৈ যাওঁ ন যে এতিয়া মই ৰেকৰ্ড কৰিব লাগিব। চাপ'জ এতিয়া যদি আমি যদি কনচিয়াছ হৈ যাওঁ অ' মাই গড কেমেৰাই আমাক ৰেকৰ্ড কৰি আছে, আমাৰ মানে ফ্ৰীডমটো নাপাম। কিন্তু আমি যদি কেয়াৰ নকৰোঁ কেজুৱেল হৈ যাওঁ, এতিয়া যদি মই কওঁ এনেই আমি এবাৰ টেক এটা লৈ আছোঁ এইটো ফাইনেল ৰেকৰ্ডিং নহয়, তেনেকৈ মই মৰিব কওঁ এইটো টেক গৈ আছে, এনেই প্ৰেক্টিচ কৰাচোন, প্ৰেক্টিচতে মই টেকটো লৈ লওঁ। তেনেকুৱা হয় টিপছ দি থাকিম পদ্মনাভৰ কোঠাত কথা, গানৰ টিপছ বেলেগকে দিম কাৰণ মোৰ ষ্টুডেণ্ট আছে, সেইটো ইয়াতে নকৰোঁ নহ'লে মোৰ পইচাটো হেৰি হ'ব। কিন্তু এই চেগতে মই ৱাণ্ডাৰ ছিষ্টাৰ্ছ, ৱাণ্ডাৰ ছিষ্টাৰ্ছ ৰূপাংকৃতা এণ্ড অলংকৃতা, হাউ ডিড ইয়ৰ জাৰ্ণি ষ্টাৰ্টেড, সেই জাৰ্ণি মই এইটো এফালেও জানো কিন্তু দেই, যে তোমালোকৰ মেইন অৰিহণা মা এণ্ড দেউতা এজ ৱেল বোথ অফ মানে টুগেডাৰ, মই যদি কওঁ ন মানে আপ এণ্ড ডাউন কৰিব নোৱাৰা একদম দুগৰাকী নাম ল'ব লাগিব, এণ্ড হাউ ডিড বোথ অফ ইয়ৰ জাৰ্ণি ষ্টাৰ্টেড, যিহেতু আমাৰ বাজেটটো অলপ কম মাইকটো দুটাৰ মাজত ল'বা। এটা কাম কৰোঁ, ফাৰ্ষ্ট বাই কওক তাৰপিছত মই কওঁ। আমাৰ জাৰ্ণিটো একচুৱেলি দুজনীৰে মানুহে বহুতে ভাবে যে আমাৰ দুজনীৰে একেলগে আৰম্ভ কৰিছিলোঁ, কিন্তু সেইটো ভুল কথা, আৰম্ভ কৰিছিলোঁ একেবাৰে ভুল কনচেপ্ট, কাৰণ আমি দুজনী একেবাৰে প্ৰথমৰ পৰা আৰম্ভ কৰা নাছিলোঁ, ফাৰ্ষ্ট জাৰ্ণি আৰম্ভ কৰিছিলোঁ মোৰ ফালৰ পৰা। মই সৰুৰ পৰা গান গাইছিলোঁ, ক্লাছ ফ'ৰত মই মিউজিক স্কুলত নাম লগাইছিলোঁ, আৰু আইতা ককাহঁতে কৈছিলে যেতিয়া হেনো মই ৰাতি বাৰটা এটা বাজে তেতিয়াও মই শুই উঠিও গুণগুনাই থাকোঁ গান, ৰাতিও মই গুণগুনাই থাকোঁ। তাই জন্ম পাইছে তেতিয়া, তাই কেঁচুৱা হা জন্ম পাইছে, তাই তাই মেডিকেলত, মা হস্পিটেলত আছে, মই ককা আইতাৰ লগত আছোঁ, তেতিয়া মই সেইখিনি সময়তে মই গুণগুণাইছিলোঁ ৰাতি, মানে মা নাই লগত তো আইতা ককাৰ লগত আছোঁ, গতিকে মই সৰুতে মানে সেনেকৈ গুণগুণাইছিলোঁ। তেতিয়া মাহঁতে ক'লে যে অঁ এইক মিউজিকৰ প্ৰতি এইৰকমান ইণ্টাৰেষ্ট আছে, গতিকে এইক অকণমান মিউজিক স্কুলত নাম লগাই দিলে হয়তো এই পিছলৈকে কিবা এটা কৰিব পাৰিব, গতিকে মই ক্লাছ ফ'ৰ মানত মিউজিক স্কুলত মোক নাম লগাই দিলে, আৰু তেনেকৈ মোৰ মিউজিকেল জাৰ্ণিটো আৰম্ভ হৈ গ'ল। লাহে লাহে কম্পিটিশ্যনছবোৰ দিলোঁ, তাতে কিবাকিবি পালোঁ, কিবাকিবি হ'লোঁ, তাৰপাছত লাহেকৈ আৰম্ভ হ'ল। এখন নিউজ পেপাৰত এটা অডিশ্যন আছিলে যে অডিশ্যনটোত যদি মানে উইনাৰ হয় তেতিয়া ফাৰ্ষ্ট ছংটো জুবিনদাৰ লগত গাবলৈ পাব, চান্স এটা দিব। তো মই মা পাপাই ক'লে যে অডিশ্যনটো দি দে তই, ঘৰুৱাভাৱে লৈ লৈছেতো, বাট য়েছ নাই ৰূপাংকৃতা জাৰ্ণিখিনি মানে ইণ্টাৰেষ্টিং লাগি আছে, কিন্তু মই ৰৈ আছো অলংকৃতা কেতিয়া এণ্ট্ৰি মাৰিছে। হা হা এক্সেক্টলি এইটো হৈছে, একচুৱেলি পেডিদাৰ লগত আমি এনেকৈ কথা নাপাতোঁ, আমি একদম অভদ্ৰ সীমা হেক কৰি দিওঁ, কিন্তু আজি মানে পদ্মনাভ দাৰ চলি আহিছোঁ, আজি পেডিদাৰ চলি অহা নাই, পদ্মনাভ বৰদলৈ চলি আহিছোঁ, গতিকে য়েছ মই কৈ আছিলোঁ যে হাঁ অডিশ্যনটো মই তাৰপিছত দিবলৈ গ'লোঁ, তাৰপিছত মই উইনাৰ হ'লোঁ, তাৰপিছত মই ফাৰ্ষ্ট ছংটো জুবিনদাৰ লগত গাইছিলোঁ তেতিয়া, আৰু তেনেকৈয়ে মোৰ আৰম্ভ হৈছিলে জাৰ্ণিটো মিউজিক, এই অকণমান বেলেগ। হা মোৰ একচুৱেলি গান মই সকলোতকৈ বেয়া পাইছিলোঁ, মানে গান বস্তুটো ইমান ধুনীয়াকৈ আমাৰ এটা কনফেশ্যন কৰিছে, আজিলৈকে কোনো কোৱা নাই গান বেয়া পাইছিলোঁ বুলি, গান গাব জানক বা নেজানক আজিলৈকে কোনো কৈ পোৱা নাই মই গান গাই বেয়া, মানে গানটো অকলকৈ বেয়া পাইছিলোঁ, বাট লুক এট হাৰ্ছ নাই, আই ৰেচপেক্ট হাৰ অনেষ্টি, বাট ইনস্পায়াৰ অফ দ্য ফেক্ট ডেট ইমান ভাল তাই ছিংগাৰ হয় কিন্তু তাই যে কৈছে মই গান চবতকৈ বেয়া পাইছিলোঁ, সেই অনেষ্টিটো ভাল লাগে, এই অনেষ্টি লাগে আজি দুইটা মানে বেলেগতো কৈছে। বাট দ্য থিং ইজ মানে মই বহুত বেয়া পাইছিলোঁ, আৰু মই অকল ডান্স ভাল পাইছিলোঁ, কিন্তু মই ডান্স শিকিব নোৱাৰিলোঁ, মানে তেনেকুৱা মানে মাহঁতে বিচাৰিছিলে যে বায়ে যেতিয়া গান গায় গতিকে ময়ো মানে ছিংগাৰ হোৱাটো বিচাৰিছিলোঁ, অ'কে এণ্ড মই মানে কাৰোবাৰ বিয়া হ'ল মই এইক এনেকৈ দিওঁ মোক নাচিবতে,
কাবার বিয়াত গলে ওই ইমান দেরি তো কোয়াই নাই যে নাচ বলে কম গানটো লকাবতে মুর গান ওই এটা কথা আই ক্যান আন্ডারস্ট্যান্ড কারণ এসে কয় মানে কথা খাসে যে ডাঙর গরুহাল জিফালে যায় পিছৰ গরুহাল ইফালে যাব লাগিব মই বুঝি পাইছো যে যেহেতু ঘৰৰ ডাঙর জিয়রি যেটো তুমি অলরেডি ভাল গান গুয়ায় তো বেশি তাই ডান্স করা নকর তাই জোর জবরদস্তি গান গাইছে মানে এই বস্তু ইয়েস আই এগ্রি তার মানে আগর যদি ডক্টর হন তই বেলেগ হব নয় তো ডক্টর হব লাগবে বুঝি পাইছো কথাটো বাট দেন হাউ ডান্সত কে বেশি গান তো বেশি প্রিফার করেছিল মানে ভাল পাইছিলে সো আর মই তেনেকে বিয়া আছে তো না That's sweet, that's very sweet. And kibata, very good dance. Exactly. Aro mane hedo bosu mor bahut bhal lage sobe mane enake round hoy enake mor cheer up kore sai thake cheer up kore he bosu tai bian mor bhal lage dance kori mane aro tai gaan gabo moi rakhi thaku mor kete dance aibo so ten aro kunuba amar jodi ghorot manu ahe phuri bole amar bison bisona khon stage kori lo manu junai do ir gabo tai mo ki kotha na বা যোৱা মাক কোৱা যেতিয়ালে মোৰ ডান্সটো শেষ নহয় চাহজেন নিদিয়ে মানে আমাৰ আলাৰ্ম গ্ৰেছ তেতিয়াৰ পৰাই প্ৰফেচনেল আছিল তাই মুখখন ঢাকি আছে তেতিয়াৰ পৰাই প্ৰফেচনেল কাৰণ জানে যে এই যে মানুহ আগে ভাগে এই যে আমাৰ যে কেতিয়াবা মিটিং চিটিং যে হয় বা গানৰ প্ৰগ্ৰাম হৈ আছে আগে ভাগে যদি খানাটো দি দিয়ে মানুহ খাই গুচি যাব ৰাইট শ্বি হেজ এ পইণ্ট শ্বি হেজ এ পইণ্ট শ্বি হেজ এ পইণ্ট সৰুৰ পৰা মই নাচো বলি চুৰিয়া এণ্ড অল দেন সেইবোৰ কৰোঁ তো মোৰ মানে ডান্সৰ প্ৰতি বহুত ইণ্টাৰেষ্ট আৰু মায়ে যেতিয়া কম্পিটিশ্যন এক দিয়ে মোকো দি দিয়ে মোকো দিয়ে তো মই মানে হাৰোঁ একদম লাষ্ট আৰু এই সদায় জিকি আহে তাৰপিছত মোৰ কিন্তু সেইটো বস্তু খুব ভাল লাগে এনজয় কৰোঁ বিকজ মানে মই মাহঁতো কওঁ চোৱা মই নাপাওঁ হাৰি মৰিছোঁ এই এই জিকিছে চোৱা হা মোক ডান্সত বাট তেনেকুৱা একো ভাল স্কুল নাছিলে এখন আছিলে হা সেইখনত দহ দিনমান এক্সাৰচাইজ শিকিলে স্কুলখন গুচি গ'ল তাৰপিছত যে তেনেকে তাৰপিছত মোক তথাপি জোৰ জোৰ কৰি মোক গানত বহুৱাই দিলে আৰু ক্লাছিকেলত তাতে সদায় মোৰ পেট বিষায় কেতিয়াবা মোৰ বিষায় মোৰ একদম বেছিকৈ তাই গান গাবলৈ মন নাছিলে অ'কে তো এইখিনিতো আমি বুজি পাই গ'লোঁ বাট হাউ ডিড ইউ ফাৰ্ষ্ট বোথ অফ ইউ এণ্টাৰ্ড দ্য ৱাণ্ডাৰ ছিষ্টাৰ্ছ মানে ৰূপাংকৃতা অলংকৃতা একেলগে ক'ত এণ্টাৰ কৰিলা মই যদিও অলপ তোমালোকে তোমালোকৰ কাহিনীটো কৈ লোৱা মই তেতিয়া জানি ল'ম যে মই শুনা কাহিনীটো হয়নে নহয় তেতিয়া মই ক'ম তুমি কি শুনিছাবা অ'কে চ' ইয়াৰ তাৰপাছত যাই তেনেকৈ জাৰ্ণিটো আছিলে অ'কে মই মানে গান শিকিছিলোঁ বাট ইণ্টাৰেষ্ট নাছিলে অকণো দেন কি হৈছিলে এখন নুনমাটিত শ্ব' আছিলে ফৰ দ্য ফাৰ্ষ্ট টাইম মই ক্লাছ ছিক্সত আছিলোঁ আৰু বা ক্লাছ এইটত আছিলে এণ্ড দেন তেতিয়া সেইখন শ্ব' বাই এপ্লিকেশ্যন দি পেলাই তেতিয়া সেইখিনি নিজে এপ্লিকেশ্যন দিব লাগে আৰু মোৰ ইনফেক্ট মনত আছে 2000 টকা দিছিলে সেইখন শ্ব'ৰ কাৰণে চ' সেইখন তাইৰ আছিলে আৰু জেমিঙৰ টাইমত ময়ো আছিলোঁ তাইৰ ওচৰত এণ্ড দেন শ্ব'খনৰ কথা আছিল যে এই গান গাব আৰু মই তাইৰ ওচৰত এনেকৈ নাচি থাকিম আৰু মই সেইকাৰণে জিলিক মিলিক ড্ৰেছো পিন্ধি গৈছিলোঁ আৰু এই হা আৰু এই হেৰি এযোৰ চালৱাৰ তেনেকুৱা টাইপ সতী সাবিত্ৰী দেন হা মানে কিউট মৰম লগা তাৰপাছত যে মই একদম জিলিক মিলিক ড্ৰেছ এযোৰ পিন্ধি মই নাচিম আৰু সাজু হৈ আছে হা মই ষ্টেপ ওলাই আছোঁ তাইৰ গানবিলাকত দেন কি হৈছে 10 মিনিটমান আছে শ্ব'খনৰ আগত তেতিয়া এনাউন্স কৰি আছে তাইৰ নাম ৰূপাংকৃতা তাৰপাছত যে তাই সেইখিনি সময়ত তাই কৈছে যে মই অকলে গান গাব নোৱাৰোঁ তাই কম্পিটিশ্যন দিছে সেইটো বেলেগ কথা বিকজ তাতে বেছি অডিয়েঞ্চ গেদাৰ নহয় কিন্তু এখন বিহু ফাংচনত বহুত মানুহ গেদাৰ হয় ইয়া চ' তাই মানে সেইটো ভয় খালে এণ্ড ভয় খাই তাই ক'লে মানে হা মই ক'লোঁ যে এই ওচৰত গ'লোঁ গৈ পেলাই ক'লোঁ এটা কাম কৰিবি তই মোৰ লগত গাই দে হা তাৰপিছত তাই ক'লে হে মই কিয় গাম আকৌ হা তহে গাবি তহে জেমিং কৰি আছিলি তহে গান গোৱাৰ কথা মইতো নাচিমহে মই কৈছোঁ নহয় মানে মোৰ মানে একদম অৱস্থা বেয়া হৈ গৈছে মানে মই নোৱাৰোঁ তাই মোৰ অৱস্থাটো দেখি গম পাই গৈছে মই ঘামি জামি মানে সেই একদম মানে মই ভয় খাই গৈছোঁ নাৰ্ভাছ হৈ গৈছোঁ ফাৰ্ষ্ট টাইম শ্ব' কৰিম এনেকৈ তাৰপিছত তাই ক'লে তই দেখোন ঘামি জামি অৱস্থা নাই ঠিক আছে হ'ব দে গাই দিম হা এনেকুৱা তাই ভা মই যদি গাম বুলি ক'লে মা পাপা আউট মই এতিয়া তাৰমানে আমাৰ দৰ্শকে এতিয়া বুজি পালে যে ৱাণ্ডাৰ ছিষ্টাৰ্ছক কেনেকৈ জন্ম হ'ল একচুৱেলি ৰাইট চ' কি হ'ল দিছ ইজ ভেৰি চুইট ষ্টৰী কাৰণ আমি ৰূপাংকৃতা অলংকৃতাৰ ওপৰতে আমি ফূৰ্তি কৰা হাঁহা দেখা পাওঁ কিন্তু চুইট ষ্টৰী এইটোৱে যে এগৰাকী বায়েকে মঞ্চত গাবলৈ ভয় খাই আছে এণ্ড ভনীয়েকে সেই যিটো হয়নে বায়েক আৰু ভনীয়েকৰ যিটো মৰম সেইটো মানে মানুহে এতিয়া বুজি পাব যে ইমান ভদ্ৰভাৱে আগতে কোৱা নাই ন আজি মানে
নাই নাই মই মই হয় চ' দ্য থিং ইজ আমি এইখিনি জানিব লাগিব যে বায়েকে ভয় খাইছে বুলি আমাৰ ডান্সাৰ ভনীজনীয়ে বায়েকক ছাপোৰ্ট কৰিবলৈ আজি আমি অলংকৃতা এজ এ ছিংগাৰ ওৱান দ্য ছিষ্টাৰ্ছত দেখা পাওঁ চ' ইটছ এ লাভলি ষ্টৰী মই এখন মুভি বনাম হা ডাইৰেক্টৰ ডাইৰেকশ্যন মই কৰিম ফ্লপো যাব বোলে এনিৱেজ খুব ভাল লাগিছে আমি আমি দুটা টীমৰে আমি ৱাণ্ডাৰ ছিষ্টাৰ্ছ এণ্ড মৰি দত্ত দুটা টীমৰ আমি আৰম্ভণিখিনি গম পালোঁ এই ছেগমেণ্টত আমি যিহেতু যেতিয়া আমাৰ আমি উই অল আৰ কণ্ঠশিল্পীজ এণ্ড দেন উই বিকেম ডিফাৰেণ্ট শিল্পীজ মানে কিহৰ কাৰণে এনেকৈ কৈছোঁ কাৰণ প্ৰিডমিনেণ্টলি আগতে আমি সকলোৱে ছিংগাৰ যদিও তুমি আগতে ডান্সাৰ আছিল দেটছ এ ডিফাৰেণ্ট থিং কাৰণ প্ৰফেচনেলি তুমি মানুহৰ আগত চিনাকি হৈছে এজ এ ছিংগাৰ অনলি নোৱাৰা ইয়েছ ইয়েছ আৰু নহয় তুমি ইউ আৰ এন এক্সিলেণ্ট ডান্সাৰ নহয় অলংকৃতা ইজ এন এক্সিলেণ্ট ডান্সাৰ মইতো মইতো মই নিজেই কৈছোঁ বাট দ্য থিং ইজ যিহেতু মানুহৰ আগত প্ৰফেচনেলি এজ এ ছিংগাৰ তোমালোকে নিজকে প্ৰকাশ কৰিছা গতিকে তিনিগৰাকীয়ে ছিংগাৰ বহি আছে এণ্ড আই কেনট মিছ দ্য অপৰচুনিটি প্ৰত্যেকে নিজৰ ভালপোৱা এফাকি এফাকি মৰমৰ গীত গাব লাগিব আজি মই ময়ূৰীক যেতিয়া এটা ৰিমাইণ্ডাৰ দিছোঁ লগে লগ শুনিছোঁ তাইৰ তাইৰ কলৰ টিউনটো কিন্তু এতিয়া বা তাই কোনটো গাব চাতিপতি মন মই অলপ মিমিক্ৰিও কৰি দিওঁ আজি কেতিয়াও ভালকৈ নকয় হেল্ল' ময়ূৰী কি কৰি আছা ক'ত আছা নেযাবি দে পাহৰি বাখৰ গাব মানে ময়ূৰী এটা গানত মই মানে ময়ূৰীয়ে যিবোৰ ধুনীয়া ধুনীয়া গানবোৰ বনায় সদায় মোক মাতেই মই গাঁও নাগাওঁ এইটো পিছৰ কথা এজ এ ভ'কেল ট্ৰেইনাৰ মাতিবই এণ্ড মই ধুনীয়াকৈ বুজাই বুজাই দিওঁ হা নাই বহুত লাখ টকা দিয়ে এনিৱেজ এইবিলাক পিছত হ'ব বাট য়েছ ময়ূৰী এটা গান মোৰ সদায় স্মৰণীয় হৈ গ'ল বাখৰ গানটো ময়ূৰী আৰু দীক্ষুৱে খুব ধুনীয়াকৈ গাইছিলে এণ্ড নাজাবাদে পাহৰি যিখিনি তাই প্ৰথম যোজনাখিনি দিয়ে সেইখিনি বেছি দেৰি হোৱা নাই ৰাতি 3 বজাত দিছে ন তো আমি চবে হামিয়াই শিকটিয়াই তাই একদম আৰম্ভ কৰি হে নেজাবাদে পাহৰি এনেকৈ তাই যে ধুনীয়াকৈ আৰম্ভ কৰে ক'ৰবাত এটা যেতিয়া দেখাই দিয়ে এইফালে পিচিংটো এতিয়া মই যদি শিকাব লাগিব হে নেজাবা দে পাহৰি বিকজ ল'ৰা আৰু ছোৱালী সদায় পিচটো ইটছ ইনভাৰ্চলি প্ৰপৰ্চনেট থাকে তো মই তাইক বুজাব লাগিব তাই সেইটো যেতিয়া 3 বজাত তাই বেছি গাই আছে কাৰণ 3 বজাত ইমান কাৰো ষ্টেমিনা নাথাকে বহুত কষ্ট কৰিছে তাই পাৰফেক্ট কৰিবলৈ তাই বাৰে বাৰে গাই আছে তো সেইটো মোৰ ইমান কাণত ভাঙি গ'ল তাৰপিছত যেতিয়া মই ময়ূৰীক ফোন কৰোঁ মই সেইটো আমাৰ মানে এটা এটা ষ্টাইল এটা থাকি গ'ল বাট এনিৱেজ এতিয়া তুমি কি গাবা ময়ূৰী এতিয়া কি গাওঁ ছাতিফুটিটোকে অকণমান গাওঁ যিহেতু ছাতিফুটি আজি আপুনি গাইছে অ'কে এই ছাতিফুটি মন লাগে কিবা খন্তৰ কথা মনলৈ আহিলে ঐ ভাবে উৰকে নপৰে এই যেনিয়ে চাওঁ তেনিয়ে পাওঁ দেখো তোৰ ছবিটিকে এই যেনিয়ে চাওঁ তেনিয়ে পাওঁ দেখো তোৰ ছবিটিকে একে কৰে চাপা দিছে পিনত হলি বিখোলা খুলি তই কৈ পেলা ঐ সাঁচতে মনৰে কথা এই সঁচাকে মিলিব মি সঁচাকে কোৱা নাই তোৰে বোৰে পাব যোৰা এই সঁচাকে মিলিব মিছাকে কোৱা নাই তোৰে বোৰে পাব যোৰা এ সৰিপতি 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 এ সৰিপতি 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 এ সৰিপতি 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 এ সৰিপতি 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 খুব ভাল লাগিছে এণ্ড মই মাজতে অলংকৃতা বুলি চাই আছো যেতিয়া ময়ূৰীয়ে তেনেকে গাই আছে নানাচে তাই মইহে নিজে নাচিব লগা হৈছে আজি আচ্ছা আজি মোক ডান্সাৰ বনাই দিছে মানে মোৰো ষ্টৰিটো অলপ ডিফাৰেণ্ট পিছত ক'ম বাৰু যিটো সকলোৱে জানে সকলোৱে জানাখিনিতো জানেই কিন্তু ময়ো সৰু থাকোঁতে একচুৱেলি ময়ো ডান্স কৰিছিলোঁ পিছে মোৰ মোৰে চেট শ্ব' নিজৰ নিজে চেট হেৰি ইণ্টাৰভিউ লৈ নাই সেইকাৰণে মই এতিয়া ৰূপাংকিতা এণ্ড অলংকৃতাক ৱাণ্ডাৰ ছিষ্টাৰ্ছৰ এটা গীত গাবলৈ অনুৰোধ জনাইছোঁ ভাল লাগে ন ভাল লাগে নেপালী পাৰ্টটো বেছি ভাল লাগে ভাল লাগে এহে কাঞ্চা তিনি সঙ্গ মায়া গছুমা মায়া গছুমা জাতি ভন পানি তিমি ভন্নে বনেরা এহে কাঞ্চা মনে তিম্রো মায়া চেহেন ঝা মায়া চেহেন
বাট এনিৱেজ খুব ভাল লাগিল আই এম শ্যৰ আমাৰ দৰ্শক আমাৰ শ্ৰোতাই যে চাই আছে আজি এই স্পেচিয়েল মোৰ পদ্মনাভ কোঠাত কথা ইন এছ'চিয়েচন উইথ দ্য গ্ৰেটাৰ কামৰূপ এণ্ড টু নাইটছ গেষ্ট নন আদাৰ দেন মৰি দত্ত এণ্ড ৱাণ্ডাৰ ছিষ্টাৰ্ছ এনেকুৱা লাগে নে যে চাৰ্কাছত যে আজি মই এনেকুৱাই হয় কিন্তু কি হয় যেতিয়া আত্মীয় হৈ যায় ঘৰৰ মানুহ যেতিয়া হৈ যায় নৱতে মুখৰ আগত প্ৰশংসা কৰা নাযায় বাট টুডে এতিয়া যোন টেলিভিশ্যন বা কি ইউটিউবৰ পৰ্দাৰ আগত সকলোৱে চাই আছে আমাৰ মই এটা কথা মই পেটিদাৰ কথাটো কাটি দিছো মই জনাও যিসকল দৰ্শকে চাই আছে পেডিদাৰ কথা মানে কৈ কৈ আমি ভাগৰি পৰিম যেতিয়াই আহোঁ ইমান ধুনীয়াকৈ বনাই মেলি খোৱাব নহয় আৰু ইনফেক্ট আজিও শ্ব'টো আৰম্ভ হোৱাৰ আগতে আমাক ধুনীয়াকৈ পোলাও চিকেন কি ধুনীয়া এইফালে পাইনএপল চিকেন ৰেডি হৈ আছে অলৰেডি কিটচেনৰ আৰু কিবা কিবি পৰি আছে কিবা পাম নাপাম খোৱাটো কিন্তু পামেই তোমাৰ আৰু কেতিয়াবা ভোক লাগিলে মই সদায় ইয়াতে মানে অতিথি দেৱ ভৱ আমি যে ৰাখি পিন্ধাব হওঁ কিয় কিন্তু নহয় কিন্তু এইবাৰ ৰাখি পিন্ধোতে অলপ হেৰি হ'ল মানে কাৰণ তোমালোকৰ কিবা ব্ৰত কভিডৰ ব্ৰত আছিল ন কভিড 19ৰ ব্ৰত লাগিছিলে কিনা তোমালোকৰ ব্ৰত আছিলে চাৱন কা মহিনা পৱন কা ৰে শ্ব'ৰ ব্ৰত আছিলে পৱন বালা ব্ৰত আছিলে সেইটো কৈ দিয়া মানে কিবা নহয় মই কফি বনাইছিলো কফি ফ্ৰাপে ফ্ৰাপে এটা অকণমান মানে পদ্মনদাৰ যেতিয়া তাৰিফ হয় এইও শিকিছে মোৰ ভণ্টি নহয় উঠাই দি আকৌ তলত নামাই দিছে তাৰমানে এনেকে এনেকে উঠাই দিয়ে তাৰপিছত অঁ চৰি মানে গছত উঠাই গুৰি কাটি দিছে তাৰমানে জখলাত উঠাই দিয়ে হয় হয় ইমান সাংঘাতিকা আছে এনিৱেজ প্ৰিয় দৰ্শক এই চেগতে আমি এটা নেক্সট চেগমেণ্টলৈকে যাওঁ এণ্ড দিছ চেগমেণ্ট ইজ কল দ্য কম্পিটিশ্যন এইটো এটা কম্পিটিশ্যন থাকে নাই মানে জেনেৰেলি পদ্মনাভৰ কোঠাত কথা ইন এছ'চিয়েচন উইথ দ্য গ্ৰেটাৰ কামৰূপ যেতিয়া আমি আৰম্ভ কৰোঁ প্ৰত্যেক অতিথিয়ে সমানে সমানে গিফ্ট হেম্পাৰ্ছবোৰ পাই আছে এইবোৰ বিভিন্ন ধৰণৰ গিফ্ট সমানে আছে কিন্তু এটা এনেকুৱা ধৰণৰ গিফ্ট থাকে যিটো মানে স্পেচিয়েল ইটছ এ প্ৰাইজ ময়ো ফোনটো ওলাই লৈছোঁ ধুনীয়াকৈ তাৰমানে এনেই জেনেৰেলি আমি এইটো এটা আমাৰ কম্পিটিটিভ ৰাউণ্ড হা কম্পিটিটিভ ৰাউণ্ডক কাৰোবাক যদি আমি অন্তাক্ষৰী দিলোঁ তে অন্তাক্ষৰীৰ আমাৰ কাৰণে ছিংগাৰ্ছৰ কাৰণে বাই হাতকা খেলহে তো তেনেকৈ আমি অভিনেতা অভিনেত্ৰী যোন থাকে তেওঁলোকক আমি অন্তাক্ষৰী দিছোঁ তেওঁলোকক গান গাওঁ তাৰপিছত এবাৰ আমি ছিংগাৰ্ছক আমি মিমিক্ৰি কৰালোঁ মানে বেলেগ বিভিন্ন ধৰণৰ কম্পিটিশ্যন থাকে এনিথিং তো আজি মানে মই তোমালোক তিনিগৰাকীক দেখি পেলাই মোৰ এনেকুৱা কিয় লাগিছে যে তোমালোকে কুইজত খুব ভাল মই জানো মোৰ ভণ্টী কেইগৰাকী ইমান ইণ্টেলিজেণ্ট এণ্ড এভৰিথিং উইল বি পাৰফেক্ট কিন্তু মই তথাপিও সেইটো কাৰণে যাতে আৰু অকণমান টাফ কৰোঁ মই মানে মই গুগলৰ কেইটামান মষ্ট ডিফিকাল্ট কুৱেশ্যনছ তাৰমানে মষ্ট ডিফিকাল্ট কুৱেশ্যনছ আৰু মই ডোণ্ট ৱৰি মই দুটা তিনিটা অপশ্যন দিম কে বি চি টাইপ এতিয়া হা পি বি চি পেডিচ বেহেন বেহেনকা মানে পেডিকে বেহেনকা চিটো একো নিমিলিব পেডিকে বেহেনকা হেৰি চিৰে কি হ'ব পাৰে
ইন্টেলিজেন্ট কোশ্চেনটো নহব পেডিকে বেনো বেচা মারতে বলে না না পেডিকে বেনো কা চিচোরে নহ পেটো বেলে কো নিমি লাগে তো Nice. Because it's a quiz round, प्रिय दर्शक सो पैडी के जो बहने हैं उनका वो क्या चमत्कार दिखाएंगे सो लेट्स प्ले पी बी सी ओके जाम तो फर्स्ट क्वेश्चन इज हु डिड द रोमांस रोमान माने रोमान देखर कॉल स्कॉटलैंड हु डिड द रोमांस कॉल स्कॉटलैंड Okay, and the first answer, the माने answer तो मैं नको माने हेरी आरु माने options के था option one हो से Richard, okay. option two हो से William Pitt, okay. option three हो से Caledonia, option four हो से Norwegian आरु जोड़ी one two three four कारो मनोत ना था क्यों जोड़ी माने नाम करे मनोत क्या question तो मनोत answer की गोबो तो सर ये मौर को ऐसे what did the romance romance mane mane romane aro romane romane noodles what did romance call scotland eta romance na hoy romance roman romanian roman what did the roman call scotland okay so we have the options option 1 is richard option 2 is william pitt option 3 is caledonia and option 4 is norwegian না চলি আছে কই থাকা ওয়ান টু থ্রি ফোর যে ঘপকে আকর বাকর বম্বে করে দিয়ে জানা মানে ওয়ান টু থ্রি ফোর চারিটা নাম মুখস্থ তো তোমার হওয়াই নাই কোনবা এটা টুকা এককা দুককা টুকা করে পেলে কিবা এটা কই দিয়া কিবা এটা কোয়া নাম্বার এটা কোয়া ওকে আই থিংক উইলিয়াম আই থিংক টু উইলিয়াম পিট Thank you so much. Next question I'll take a jump. Karan, it would kun so fail hol. Okay, so more question. What did the Roman call? I mean, Roman bilake je asil, Roman bilake Scotland ki buli koisile? Caledonia. Option 3 asile, Caledonia. Caledonia buli koisile. ओके तो हम लोग पैडी के बहनों का चमत्कार माने पीबीसी बदमना वर्क उठात कथा पीबीसी खेली আছে এতিয়া এবাৰৰ কোৱেশ্চন আনসার দেখিলা নি নাই না দেখো না তিনিগৰকে ভয় খাব নালাগে প্ৰথম অলপ ডিফিকাল্ট মোষ্ট ডিফিকাল্ট কোৱেশ্চন আছিল দেন এতিয়া অলপ ইন্টারমিডিয়েট স্কেল তাতে ইজি খুদিম কাৰণ কোনটো বা জিকি যায় ইউ নেভাৰ নো তিনিগৰকে সমান চান্স আছে এতিয়াও এই জাপানিজ হেডফোন জিকাৰ সো এবাৰ হৈছে ইণ্ডিয়াজ পপুলেশ্যন ডেন্সিটি কথা কৈ আছো রাইট তো ইন্ডিয়াজ পপুলেশন ডেন্সিটি অপশন এ 382 পাৰ কিলোমিটাৰ স্কুৱেৰ হয় নে অপশন বি 290 পাৰ কিলোমিটাৰ স্কুৱেৰ হয় নে অপশন সি 375 নে অপশন ডি 423 মই আকৌবাৰ কৰিছো অপশন এ 382 অপশন বি 290 অপশন সি 375 এণ্ড অপশন ডি 423 যদি নাম্বাৰকেইটা মনত নাই এ বি চি ডি কোনোবা এটা কৈ দিলেই হ'ল তুমি কোনটো ক'লা কিস্মত কা খেল তুমি কি কৈছিলা তোমাকে বি ওকে ওকে আমার টিমে কইছে বি এন্ড মই নাজানো কিন্তু কিস্মত কা খেল ইয়ে জাপানিজ হেডফোন জিসকে কিস্মত মে লিখা থা ওই জিত গয়া ইস কোয়েশ্চন মে কই জিতা হ্যায় ইসমে হ্যাঁ তো তিনো আঁখে বন্ধ কর লো তিনো আঁখে বন্ধ কর লো তিনি গড়াকে সকু মুজি দিয়া যার হাতত হেডফোন তো পাবা না না তিনি গড়াকে সকু মুজি দিয়া এটো এটো দিস ভেরি ইন্টারেস্টিং হসাকে উই গট অ্যান আনসার উই গট অ্যা উইনার কিন্তু আগে মই গিফটটো দিম তাসত সকলকে মই আনসারটো কম হৈ গল কোনবা জিকিলে এটা কোনবা এটা জিকি গল কোনবা জিকি গল কোনবা তুমি সি কলা রূপাঙ্কিতা বি কলে নেকি ডি ডি কলে আর তুমি এ কলা এটা এটা তোমাকে সকু সকু মুজি দিয়া প্লিজ সকু মুজি দিয়া তোমাকে মুজি দিয়া ওকে টিক টিক হাতখন সকলে মেলি দিয়া সকলে হাতখন মেলি দিয়া এনেকা অকল উপর কই দিয়া না কিন্তু জিকি সা কোনবা এটা আই সোয়ার সকু মুজা সকু মুজা এটো কি টর্চার কইবো এটো কি টর্চার সকু মুজা প্লিজ বাজেট নাই হার্টবিটও নিজে দিব লাগিব ঠিক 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 ঠিক
দিক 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 চবে মনে মনে থাকিলেহে দিম প্লিজ প্লিজ ক্লোজ ইয়ৰ আইজ এণ্ড ক্লোজ ইয়ৰ মাউথ ফৰ ওৱান মিনিট টিক টিক অকণমান চাছপেণ্ড ল'ব দিয়া টিক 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 চাছপেঞ্চ মানে মানে টিক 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 চাইলেঞ্চ চাইলেঞ্চ মই চাইলেঞ্চ হ'লে চাইলেঞ্চ হৈ দিম একদম চাইলেঞ্চ This is unbelievable. You have a lot of experience in giving tukka. Amar tukka by door tukkat lagi gol aro ei Japanese hosake it's mane moi je hokore koyesu moi mur prashno to asil India's population density and India's population density yate option A likha ase 382 per kilometer square. কথাটো একেটাই বাট বাট দিছ ৱাজ মই মই সঁচাই কৈছোঁ দিছ ইজ লাক দিছ ইজ শ্বিয়াৰ লাক এণ্ড ভাল লাগিছে এনি বেছ মই ভাবি আছিলোঁ যে উইনাৰ নহ'লে এইটো মই আকৌ মোৰ পকেটত সোমাই থৈ দিলোঁহেঁতেন বাট আই এম চ' হেপ্পী কাৰণ আমি গিফ্ট গিফ্টছবিলাক যেনেকৈ সকলোৰ কাৰণে আনিছোঁ আমাৰ অতিথিৰ কাৰণে তেনেকৈ প্ৰাইচটো ইয়েছ আই থিংক ইট দিছ ইজ ল' অফ এট্ৰেকশ্যন আৰু এইফালে মই ভগৱানে মোক এঞ্জেল এটা পঠিয়াই দিছে মোৰ থ্ৰুতে মই হেৰি কৰি দিছোঁ নাই খালিকা খালী নহয় আৰু এই চেগতে আমাৰ গিফ্টৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব কিন্তু তাৰ আগতে মই ক'ব বিচাৰিছোঁ যে মোৰ এতিয়া যিমানবোৰ এপিছ'ডছ হৈ গৈছে যিসকল শিল্পীসকল চ'ফাৰ আহিছে তোমালোকৰ এপিছ'ডৰ আগত যিখিনি আহিছিলে এতিয়ালৈকে মই প্ৰথমবাৰৰ বাবে মোৰ এপিছ'ডত মই সকলোকে গিফ্ট দি আছোঁ কিন্তু মই প্ৰথমবাৰৰ গিফ্ট পাইছোঁ ডেট ইজ ফ্ৰম ময়ূৰী চ' ইউ হেভ টু ক্লেপ ফৰ হাৰ ইমান কষ্ট কৰি মোক মৰমেৰে এটা বটলত ধুনীয়া বটলত হাউ ক্ৰিয়েটিভ শ্বি ইজ ইমান ধুনীয়াকৈ গোটেই পেইণ্টিং কৰি দিছে ইউ কেন চি কেমেৰাত যদি মই এবাৰ দেখাব পাৰোঁ বৰ ধুনীয়া লাগি আছে ইফালেও দেখাই দিছোঁ চ' খুব ধুনীয়াকৈ কৰিছা মই ইয়াতে লাইট সজাই থ'ম এণ্ড আই এম হেপ্পী বিকজ ময়ূৰীহঁতে জানে ৰূপাংকিতা অলংকৃতাহঁতে জানে যে মই ডেকৰেশ্যন কৰি ভাল পাওঁ যিহেতু পদ্মনাভৰ কোঠাত কথা তেনেকৈ ডেকৰেট কৰি লৈছোঁ এণ্ড থেংক ইউ চ' মাছ ফৰ দিছ আৰু এতিয়া আমাৰ ফালৰ পৰা গিফ্টৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে অ'কে চ' বহুত পাবা এটা নহয় এটাকে গৈ থাকিব এতিয়া চ' যে আমি বহুত কওঁ অন কেমেৰাত যে আমি গিফ্টছ পামনে তেতিয়া আমি বহুতে কয় যে পাবা অফ কেমেৰাত তাৰপাছত অফ কেমেৰাত আমি খালী হাতে গুচি যাবলগীয়া হয় ইয়াত কিন্তু ইয়াতে আমি অন কেমেৰাটো পাম আৰু এইটো কথাত কোঠা কথা কঠি পদ্মনাভৰ কোঠা কথা আমি ছাবস্ক্রাইব কৰিব লাগিব একজেক্টলি সঁচাকৈ গিফ্ট পাই আছো খাব পাই আছো আৰু কি লাগে আমাক খাব পাইছো গিফ্টো আছে সদায় আহিম বুলি ভাবিছো মোৰ মৰমৰ বন্ধু তোমালোকে লগ পালে অথনি চ' হি ইজ ইন টু পজিটিভ থিংকিং এণ্ড হি ইজ আ ৱাণ্ডাৰফুল পাৰ্চনেলিটি ডেভেলপমেণ্ট পাৰ্চনেলিটি মানে তেনেকৈ মানুহক ধুনীয়াকৈ ট্ৰেইন কৰায় যে লগ পাই ভাল লাগে ন এটা পজিটিভিটি আছে তো তেওঁৰ ফালৰ পৰা তিনিগৰাকী আৰ্টিষ্টক এটা এটা থট এণ্ড চবে খুলি খুলি পঢ়িব লাগিব আৰু ইণ্টাৰপ্ৰেট কৰিব লাগিব এটা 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 এটাকে খুলিব লাগিব এইটো ইয়া ইয়া এইটো চাব লাগিব ধুনীয়াকৈ খুলি লোৱা প্ৰথম নিজে বুজাই দিয়া কি আছে নহলে মই বুজাই দিছো যদি অ'কে ডেফিনেটলি এইটো মোৰ লগত মানে খাপ খাইছে নিচিনাই লাগিছে কাৰণ এতিয়ালৈকে যিবোৰ হৈ আছে একদম মিৰাকল নিচিনাই কাৰণ কিছুমান বস্তু এনেকুৱা হয় পেডিদা নভবাকৈ হৈ যায় আৰু কিছুমান বস্তু এনেকুৱা হৈছে মোৰ জীৱনত চ' প্লেন ইয়'ৰ মিৰাকল একদম মানে
I accept that. Only thoughts can cure thoughts. মানে আমি যিমান আমি থট আমি থিংকিং কৰো সো হেটুৱে আমাৰ থটটো কিউৰ কৰিব থটছ ৰাইট মানে তোমাৰ ধৰা আজি ধৰা মোৰ এটা থট চলি আছে সেই থটটো মই আৰু এটা থটৰে ক্ৰিয়েটলি কিউৰ কৰিব পাৰিম ফৰ এক্সাম্পল ইফ আই এম থিংকিং ভেৰি নেগেটিভ এট দ্য মোমেণ্ট তো নেগেটিভ থট এটা তুমি নেগেটিভ থটৰে কিউৰ কৰিব নোৱাৰিবা নেগেটিভ থটটো পজিটিভ থটৰে তুমি কিউৰ আল্টিমেটলি এটা থটৰ কাৰণে আনটো এটা থটৰে কিউৰ কৰিব লাগে Your time will fade with you. তার মানে আমার লগত সময়টো আমার লগত গৈ আছে. Time will fade with you. And time waits for none. Because with us, actually we are time. আমি আছো, so time আছে, right? If I am not here, মোৰ existence যদি নাই, then time is not there, right? So your time will fade. With you our time will fade with us so khub duniya ke ata here dise then we have another set of gifts we have beautiful t-shirts loti goti phalor pra beautiful t-shirts having our the greater kamrup padmanabhar kotha kotha duniya ke ase tate and tar bitor ta ase eta eta mask ekhon mask t-shirt to useful hoy ঘর ধুনিয়াকে জগিং করতে পিনিব পারে একদম বড়িয়াকে একদম মাস্কখনো দেখাই দিয়ে টি শার্টও দেখাই দিয়ে ভাল লাগিব হাউ ইজ ইট সাইজৰ প্ৰবলেম হলে জাস্ট এক্সচেঞ্জ কৰি লম দেই এস ঠিক আছে এস ইজ পারফেক্ট সাইজ টু সাইজ টু সাইজ এস বিজনেস তোমাৰ কি এস টু এস লাগে তো সব ঠিক আছে এক্সট্রা লাগে ওকে সো মাস্কখন সবে এবাৰ মাৰি ললে হল মাস্কখন এবাৰ মাৰি ললে It's looking very good, very trendy. Alankita Kuman may mane gangsters and like Lovely. Yeah, moza puriya lagise. Okay. So next we have itia amar aji teen teen mane khulilo craftlet or pura Hantona Das. তেওঁ প্ৰত্যেকটা এপিচোড খুব সুন্দৰ সুন্দৰকৈ ক্ৰাফ্টেডৰ পৰা ধুনীয়া গিফ্ট দি আছে আজি গিফ্টটো জাষ্ট আহি আছে অন দ্য ৱে কিন্তু পাবা সেইটো গিফ্ট খুব ধুনীয়াকৈ পাৰ্চনেলাইজ কৰি তোমাকৰ কাৰণে লিখি দিব ৰাইট এইফালে ক্ৰিউ মেম্বাৰে কৈছে ৰাইট যদি নাহে তাৰ ঘৰলৈকে যাম এনিৱেজ এণ্ড দেন চাহ খাই কোনে ভাল পায় আচ্ছা আজি আহি পেলাই তোমাক চাহ কাপ খাইছে তোমাৰ চাহটো খাই লোৱাৰ লগে লগে মানে পুৰা ফ্ৰেছ ফিল হৈ গৈছে বহুত ধুনীয়া চাহ বনাইছা তুমি কোনোবা যদি চাহ খাব মন আছে পেৰিডাৰ ঘৰতে চাহ খাই যাব পাৰে নাই মই এতিয়ালৈকে হোটেলখন খোলা নাই কিন্তু এনিৱেজ একচুৱেলি সেই চাহপাতটো মই বনোৱা বুলিয়ে নহয় এইকাৰণে সোৱাদ হৈছিলে কাৰণ মোৰ বাল্যকৰৰ বন্ধু ৰাজা চান্দিলো তাৰ নিজৰ চাহপাতৰ নিজৰ হেৰি আছে কোম্পানি এণ্ড ইটছ কল ৰাইনো টি ভেৰি প্ৰিমিয়াম হাই কোৱালিটি ৰাইনো টি no this is a new মানে হেটু ৰাইনো এটো RYNO আগৰটো বেলেগ হেটু দিস ইজ দি ভেৰি নিউ ভেঞ্চাৰ খুব ভাল কোৱালিটিৰ চাহ দি আছে তো সকলোৱে যাতে ৰাইনো টি খাওক এইটো খাইটো খালে গম পাব অলৰেডি খাইছা তোমালোকে অঁ সকলোকে এটা এটাকে আৰে বাবা মোৰ শ্বট আহিছা খালী হাত নহয় হাতত জাগাই নাথাকে তাৰমানে বস্তু কেনেকৈ ল'বা এতিয়া কিনিবলৈ পাবা খালি এইটো আমাৰ এতিয়া মানে মোৰ শ্ব'টো মাৰ্কেটত এভেইলেবল আছে কিন্তু এতিয়া এইকেইটা যে পাইছা এইকেইটা এক্সক্লুচিভলি অকল মোৰ শ্ব'টো কাৰণে তোমালোকে প্ৰিমিয়ামটো পাইছা মাৰ্কেটত মাৰ্কেটতো যাব অলৰেডি আছে হয় নিশ্চয় ইমান সুন্দৰ এটা চাহপাতৰ পেকেট আমি পাইছোঁ আৰু আমিতো খামেই সদায় ৰাতিপুৱা শুই উঠি খাইছোৱে খাইছোৱে দিয়া গতিকে আপোনালোকেও খাব আৰু কিনিব ৰাইনো টি এতিয়া যি দেখিছো ৰাজা কাপ শুনচোন তই নালাগে ইহঁত তিনিটাকে লৈ লওঁ মেডত ধেমালি কৰিছোঁ বাট দেটছ চ' চুইট অফ ইউ এণ্ড যিহেতু আমি মাস্ক দিলোঁ লগততো চেনিটাইজাৰ নহ'লে নহ'ব এইবিলাক আমাৰ এটা গ্ৰেটাৰ কামৰূপৰ টীম আমি কৰি আছোঁ ধুনীয়াকৈ গ্ৰেটাৰ কা থেংক ইউ কৰিলে গ্ৰেটাৰ কামৰূপ পিছফালে বহি আছে চব অ'কে কিন্তু এতিয়া পদ্মনাভৰ কোঠা কথা আচ্ছা এণ্ড দেন আমি আৰু কৰিছিলোঁ দেন উই হেভ লাহে লাহে মোৰ হেৰিবোৰ নাইকিয়া হৈ গৈছে মানে মানে কি বুলি কয় মোৰ ঘৰৰ প্ৰপাৰ্টি নাইকিয়া চবকে ডিউটি ডিউটি গিফ্ট অকল এইটোৱে ৰাখি থ'ম মই এইটোৱে এই মেৰে পাছ আৰু কুচ নাই কেনেকুৱা হৈছে
But etia etu mane we have jewelry from our team. But ebla kam bor kostore ami select korisu. And actually eta tu nije ahi pale mone mone tumake sai hoise prothomote. This is the book of it. Ya to match fixing korise etu kintu muke diba. আইনাখনে চাইছিলো সেইবাবে মই আজিৰ পৰা সদায় নিজৰ মুখখন চাম আৰু তোমালোকেও যদি মোৰ মুখখন চোৱা আৰু ভাল হ'ব পাৰা নাই এনিৱেজ ধেমালি কৰিছোঁ বাট জোকছ এপাৰ্ট দিছ ইজ এগেইন মেটচ ফিক্সিং কৰি লৈছিলে তাই পচন্দ হৈ গৈছে আছে পচন্দ আৰু দেখাই আছোঁ আচ্ছা এতিয়া মোক আমি একচুৱেলি ৰূপাংগীতাৰ কাৰণে এযোৰ লৈছিলোঁ বাট ৰূপাংগীতা তাই অলৰেডি তেনেকুৱা আছে বাট উই হেভ আদাৰ অপশ্যনছ এজ ৱেল তোমাকে নক'ব এতিয়া লগত চিনা জানি এতিয়া যি ছিলেক্ট কৰিছা তিনিগৰাকীৰ মাজত তাই নাপায় নেকি আজি কি যে চইচ কৰিছা মই মই দিম অপশ্যনছ মেরা শো হে মে অপশন নেই ইমান গেট পাইছো তাই অলরেডি অস্কার পাইছে মই এটা আছে মই একে একে দিন নেকি সিম যাতে কাজে না লাগে আর আমার ছোট বিনি পাই আমি যাও প্রমোশন করতে পারি এই আমি নিছো কাটা না না এখিনি তোমার ঠিক তোমার ঠিক মানে সবে গিফটস পাই এটা কথা বার্তা পাতি আর মু কি কইছে অলংকি রূপাঙ্গী থেকে কইছে কি কইছে মানে পদ্মনাভ দাক আজি মানে কাণফুলি যে বিচাৰি আছে এযোৰ এযোৰকে এজ ইফ মানে ফেৰিয়াল্লাবোৰ যে আমি আগতে হৰে বাইদেউ এযোৰ দিয়কচোন বাইদেউ এযোৰ দি আছো ৰ'ব বাইদেউ ৰ'ব This is for you. Oh, thank you. It's awesome. Did you do it? Wow. It's nice. Oh, it doesn't need to This is called equality. We believe in equality. Anyways. And both are same. It's nice. It's nice. It's nice. It's nice. It's nice. Jhumka girare. পদ্মনাভৰ কোঠাত কথা আমি সকলোৱে এটা বস্তু খুব গুৰুত্ব দিওঁ আমাৰ সকলো টীমে যে প্ৰকৃতি মানে আমি আছোঁ আমি নাথাকিলে আমি প্ৰকৃতি নাথাকিলে আমি নাই আৰু প্ৰকৃতি আমাৰ ওপৰত ডিপেণ্ড নকৰে আমিহে প্ৰকৃতিৰ ওপৰত ডিপেণ্ড কৰিব লাগে গতিকে যিহেতু আমি চহৰত থাকোঁ তথাপি আমি গছ গছনিৰ প্ৰতি আমাৰ যিটো আকৃষ্টতা সেইটো বাঢ়িব লাগিব আৰু জনাব লাগিব আমাক যোনে যোনে চাই আছে যে সকলোৱে গছ গছনিৰ লগত থাকক যদিও আমি আমাৰ ফ্লেটৰ ভিতৰত যিসকলে আমাৰ ফ্লেটত থাকে আমি গুৱাহাটীখিনিত যদি মাটি বাৰী কম যিহেতু য'ত মানে খোলা জেগা য'ত কম আছে তাতেতো আমি গছ গছনি ৰুব নোৱাৰোঁ কিন্তু এটলিষ্ট আমি ঘৰত এনেকৈ টাব এটাত ৰুব পাৰিম চ' সকলোৱে যাতে সেইটো কৰে চ' আমি এইটো এনকাৰেজ কৰিছোঁ এটা এটা থেংক ইউ এটা এটাকৈ আমি দি আছোঁ দিছ ইজ ফৰ ইউ চাবা এই গোটেই গোটেই ইয়াৰ পৰি আছে একো নাই নো প্ৰব্লেম নো প্ৰব্লেম হৈ যায় দিছ ইজ ফৰ ইউ মানি প্লান্ট আমাৰ ঘৰত মানে যিহেতু আমি ফ্লেটত থাকোঁ আমাৰ এটা সৰু গাৰ্ডেন এখন আছে মানি প্লেণ্টৰ মিনি গাৰ্ডেন এখন মানি প্লেণ্টৰ তো এইটো তাৰে এটা পাৰ্ট হ'ব থেংক ইউ চ' মাছ ফৰ দিছ চাওঁতে চাওঁতে আমাৰ গোটেই গিফ্টবোৰ পূৰা হ'ল আৰু মোৰ শ্ব'
পদ্মনাভৰ কোঠাত কথা য'ত সকলো আপোনালোকৰ মৰমৰ শিল্পীসকল, মোৰ মৰমৰ গেষ্টসকল, তেওঁলোকৰ মনৰ কথাবোৰ জানিলে, বহুত নজনা কথাও জানিলে এণ্ড বহুত ফূৰ্তি কৰিলে। এনেকৈ একচুৱেলি জেনেৰেলি আমি যেতিয়া অন্য প্লেটফৰ্মৰ পৰ্টাল আমি এনেকৈ নোলাওঁ তেনেকৈ, কাৰণ আমি সেই কমফৰ্ট জ'নটো পাব লাগিব, ৰাইট? এণ্ড আই থিংক এইটোৱে বৈশিষ্ট্য, দ্য গ্ৰেটাৰ কামৰূপ প্ৰেজেঞ্চ পদ্মনাভৰ কোঠাত কথা। বাট খানা নোহোৱাকৈতো যাব নিদিওঁ, এইটো বহুত বহুত দেৰি। একচুৱেলি আহি পেলাই মই গৰমে গৰমে খোৱালোঁ মেকআপ কৰাৰ সময়তে, তেতিয়া তেওঁলোকে যাতে মেকআপ কৰি আছে, মই অলৰেডি পোলাওৱে মাংসই খোৱালোঁ, চাহো খোৱালোঁ, বিস্কুটো খোৱালোঁ। কিন্তু মইতো স্পেচিয়েলি একচুৱেলি ৰূপাংগীতা লংকেইটা মই ময়ূৰীক খুৱাইছোঁ নে নাই মোৰ মনত নাই, কিন্তু ৰূপাংগীতা লংকেইটা মোক দুবছৰ আগৰ পৰাই কৈ আছিলে পাইনএপল চিকেন, সেইটো মই এই ডি ৱাই পি চিষ্টাৰ বনাইছিলোঁ, সেইটো কাটি দিবি দেই। তাৰপিছত মই এবাৰ এটা শ্বট বনাইছিলোঁ আৰু ময়ূৰো খাব নাপালে, ৰাইট? চ' আজি সেইটোৱে মই ৰিক্ৰিয়েট কৰিছোঁ, যদিও অলপ অলপ এতিয়া ঠাণ্ডা হৈছে, ষ্টিল মই জানোচোন মনে মনে এই যে আগতে স্কুলৰ সময়ত যে টিফিন পিৰিয়ড হোৱাৰ আগতে যে মনে মনে টিফিনটো লৈ যে চায়েন্স পিৰিয়ড চলি আছে, হামিয়ে শিকতীয়া টিফিন কৰিছোঁ, এটা পাছ কৰিব নালাগে, প্ৰথম মই খাই লওঁ, তাৰপিছত সিহঁতে দি আছোঁ। পাইনএপল আছে, লৈ ল'ব। চ' চাওঁতে চাওঁতে কেনেকুৱা লাগিছে খানাটো খাই কেনেকুৱা লাগে? খুবেই বেছি ভাল লাগিল, যোনখিনি তুমি টৰ্চাৰ কৰিলা তাৰে মানে সেইটো মানে এতিয়া পাহৰি গৈছোঁ আৰু। হাঁ, একো নাই, টৰ্চাৰ কৰিলা কৰিলা, বাট খানাটো বহুত বেছি ভাল লাগিল, আহিটো খালোৱে। গিফ্টটোতো ক'বই নালাগে, সেইটোতো কৈয়ে আছোঁ আৰু ঘৰত যায়তো আৰু ধুনীয়াকৈ কৈ দিম। থেংক ইউ চ' মাছ ৰূপাংগীতা, থেংক ইউ চ' মাছ অলংকৃতা, থেংক ইউ চ' মাছ ময়ূৰী দত্ত, মোৰ তিনিগৰাকী ভগ্নী, আপোনালোকৰ তিনিগৰাকী মৰমৰ কণ্ঠশিল্পী, আজি মোৰ এপিছ'ডৰ মৰমৰ অতিথি তিনিগৰাকীক মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ আজি মোৰ এই এপিছ'ডটো ইমান এণ্টাৰটেইনিং, ইমান জীপাল কৰাৰ বাবে। এণ্ড মই আশা কৰিছোঁ আমাৰ যিসকল দৰ্শকে পদ্মনাভৰ কোঠাত কথা ইন এছ'চিয়েশ্যন উইথ দ্য গ্ৰেটাৰ কামৰূপ উপভোগ কৰিছে যথেষ্ট আজি আপ্লুত। যদি আপোনালোকে আপ্লুত হৈছে আৰু যদি তিনিগৰাকীৰ অট'গ্ৰাফ লাগে, লগতে গিফ্টছ লাগে, খুব আপোনালোকে ইয়াতে মেছেজ কৰক, কমেণ্টছ কৰক, এণ্ড আমাৰ চেনেলটো শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰক আৰু লাইক কৰক। টিল দেন নেক্সট টাইম, good night and take care, love you all.